মধ্যাহ্ন ভোজনৰ ৰান্ধনীৰ সহায়িকাসকলে ধৰ্ণা প্ৰতিবাদ কৰিছোঁ। ৰান্ধনীবিলাকক খেদি আমি এনজুক দিলোঁ। কোনো কাৰণতে আমি এনজুটো মানি নলওঁ, আমি এনজুক দিবলৈ নিদিওঁ। আমি ৰান্ধনী কৰি থাকিম। আৰু চৰকাৰে যদি গাড়ীত বহি ডেক চলাব নোৱাৰা হৈছে, কোম্পানীক ঠিকা দিব বিচাৰিছে, তেওঁলোকে গাড়ীৰ পৰা নামি গৈ তেওঁলোকে হেণ্ডিমেন চেগা কৰি থাকিব লাগিব বুলি মই আজি চেক্ৰেটেৰীয়ে কৈছোঁ।